কলি গৰুক লুচি খোৱালে বোলে শনি যায়। আগতে কলি কুকুৰকহে খুৱাইছিলো। এই শুনিটো খেদাবা কাৰণে কুটুকী মাষ্টৰে সেই মিঠাতেলত ভাজা লুচিটো সেই ভিখাৰীকহে দিবা খুজিছিলা। মনৰ দুৰ্বল অংশত কোনোবাই আঘাত কৰিলে বৰ দুখ লাগে। আৰা, এইবোৰ আৰু কিমান কৰা, পুলিচ টপ মাৰা। ভাড়া ঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।